প্ৰভাৱ তীব্ৰতৰ হৈছে কাৰ্বি আংলং নিৰ্বাচনী প্ৰচাৰ আজিৰ পৰা নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বীৰসিংকিত বিখাল জনসভা সম্বোধন কৰি মুখ্যমন্ত্ৰীৰ প্ৰতিশ্ৰুতি পুনৰ বিজেপিয়ে স্বায়ত্তশাসিত পৰিষদ দখল কৰিলে উন্নয়নৰ জোৱাৰ অধিক শক্তিশালী হ'ব কাৰ্বি আংলঙত বটদ্ৰা কাণ্ডৰ প্ৰধান অভিযুক্ত আসিকুল ইছলামৰ এনকাউণ্টাৰত মৃত্যু নিশা আসিকুলক লৈ আৰক্ষীয়ে চলাইছিল অভিযান আৰক্ষী গাড়ীৰ পৰা জাপ্তি পলায়নৰ চেষ্টা কৰোঁতে গাড়ীত খুন্দাত প্ৰাণ গ'ল আসিকুলৰ এনকাউণ্টাৰক লৈ সৰব বিৰোধী ৰাজনৈতিক দল আসিকুল ইছলামৰ এনকাউণ্টাৰৰ দাবী কৰিলে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই ন্যায় বহিভূত হত্যা গ্ৰহণযোগ্য নহয় বুলি ক'লে শইকীয়াই UPSC পৰীক্ষাৰ ফলাফল ঘোষণা শীৰ্ষ পাঁচটা স্থানৰ চাৰিটা স্থানেই দখল কৰিলে যুৱতীয়ে সফলতা লাভ কৰিলে অসমৰ দুগৰাকী প্ৰাৰ্থীয়ে মুঠ উত্তীৰ্ণ প্ৰাৰ্থী হৈছে 685গৰাকী কৃষক নেতা ৰাকেশ টিকাইতৰ মুখত কলা চিয়াহী নিক্ষেপ বাংগালুৰুৰ এক সংবাদমেলত সংঘটিত হয় এই ঘটনা আন এগৰাকী কৃষক নেতা চন্দ্ৰশেখৰৰ সমৰ্থকৰে হতাহতি টিকাইতপন্থীৰ গ্ৰেপ্তাৰ হ'ল দিল্লীৰ স্বাস্থ্যমন্ত্ৰী সত্যেন্দ্ৰ জৈনৰ হাৱালা লেনদেনৰ এক গোচৰত ইডিয়ে গ্ৰেপ্তাৰ কৰিলে স্বাস্থ্যমন্ত্ৰীগৰাকীক সত্যেন্দ্ৰ জৈনৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছিল CBI-এ কভিডত পিতৃ মাতৃক হেৰুওৱা সন্তানলৈ কেন্দ্ৰীয় চৰকাৰৰ আৰ্থিক সাহাৰ্য প্ৰতিমাহে 4,000 টকাকৈ আৰ্থিক সাহাৰ্য দিব চৰকাৰে চৰকাৰৰ অষ্টম বৰ্ষপূৰ্তিত এই ঘোষণা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ধুবুৰী টামাৰহাট গংগাধৰ নৈত ভয়ংকৰ নাও দুৰ্ঘটনা শিল কঢ়িওৱা নাও পানীত ডুবি মৃত্যু হয় এজনৰ নাওখনত আছিল 5জনকৈ যাত্ৰী বৰ্তমানেও সন্ধানহীন এজন যোৰহাট JB কলেজত উপস্থিত ৰাজ্যপাল জগদীশ মুখী মহাবিদ্যালয় কৰ্তৃপক্ষৰ সৈতে মত বিনিময় কৰে ৰাজ্যপালগৰাকীয়ে ৰাজ্যপালগৰাকীক সংগ দিয়ে যোৰহাট জিলা উপায়ুক্তই আৰু পুনৰ ভূপেন বৰাৰ নতুন কবিতা এনকাউণ্টাৰক লৈ সামাজিক মাধ্যমত কবিতা লিখিলে APCCৰ সভাপতিগৰাকীয়ে ভূপেন বৰাৰ কবিতাক লৈ ৰাজনৈতিক মহলত ব্যাপক চৰ্চা